চৰকাৰক আমি অনুৰোধ কৰিছোঁ, যাতে মুখ্যমন্ত্ৰী আৰু আমাৰ জলসম্পদ মন্ত্ৰী হাজৰিকাদেৱক আমি অনুৰোধ কৰিছোঁ, আমাৰ এই সমূহ হাতীমেৰা গাঁও হৰি মন্দিৰ ভাগ তেখেতসকলে যদি আমাক অনুৰোধ কৰি আমাক বচাই যদি তেখেতসকলক আমি কাটৰ অনুৰোধ কৰি আজি আমি হাতীমেৰা গাঁও সমূহ ৰাইজে আমি অনুৰোধ কৰিছোঁ আমাক এই বিপদৰ পৰা তেখেতসকলে আমাক অকণমান চকু মেলি চাই ৰক্ষা কৰে। ১৯৪১ চনতে স্থাপন কৰি প্ৰভু ভগৱন্তকে ইয়াতে আমি আমি অনুৰোধ কৰিছোঁ, যাতে মুখ্যমন্ত্ৰী আৰু আমাৰ জলসম্পদ মন্ত্ৰী হাজৰিকাদেৱক আমি অনুৰোধ কৰিছোঁ, আমাৰ এই সমূহ হাতীমেৰা গাঁও হৰি মন্দিৰ ভাগ তেখেতসকলে যদি আমাক অনুৰোধ কৰি আমাক বচাই যদি তেখেতসকলক আমি কাটৰ অনুৰোধ কৰি আজি আমি হাতীমেৰা গাঁও সমূহ ৰাইজে আমি অনুৰোধ কৰিছোঁ আমাক এই বিপদৰ পৰা তেখেতসকলে আমাক অকণমান চকু মেলি চাই ৰক্ষা কৰে। তোমাৰ মায়া হৰি কপট গুণক ধৰি মুহি আছে আমাৰ সমগ্ৰীৰ গোচাই গোমাই স্বামী তোমাৰ চৰণে আমি ভজিৰ হৃদয় জয় বুলি ভজিৰ হৃদয় জয় বুলি হে প্ৰভু ভগৱন্ত ১৯৪১ চনতে স্থাপন কৰি প্ৰভু ভগৱন্তকে ইয়াতে আমি